এই বাজেট নির্বাচনমুখী, এই বাজেট বিভ্রান্তিকর। 2023-24 বাজেটক লৈ প্রতিক্রিয়া বিরোধীর। তৃতীয়বারের বাজেট দাখিল করলে বিত্তমন্ত্রী অজন্তা নায়কে। শাসক পক্ষর দাবি এই বাজেট রাইজর বাজেট, রাইজর আশা আকাঙ্ক্ষা পূরণ করব এইবারের রাজ্যিক বাজেটে। বাজেটক লৈ মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার দাবি, এইবারের বাজেটে অসমর লক্ষ্যক আরো এখোজ আগুয়াই নিলে। অসমর লক্ষ্যক আরো এখোজ আগুয়াই লৈ গৈ অসমৰ সর্বাঙ্গীন বিকাশৰ আশা আকাঙ্ক্ষাৰে এই বিত্তীয় বৰ্ষৰ বাজেট অসম বিধানসভাত উপস্থাপন কৰিলে। বাজেটত আমি দেখা পাইছোঁ যে কি ধৰণে অসমৰ ঘৰুৱা জনমুৰি আই 5.5 লাখ কোটি টকালৈকে লৈ যোৱাৰ সংকল্প এই বাজেটত গ্ৰহণ কৰা হৈছে। চৰকাৰী ধনৰ বা ৰাজহুৱা খণ্ডৰ ব্যয় 1,30,000 টকাতকৈ অধিক লৈ যোৱাৰ সংকল্প এই বাজেটত ঘোষণা কৰা হৈছে। বাজেটত 2 লাখ যুৱকক সংস্থাপিত কৰাৰ লক্ষ্য, তাৰ বাবে 5,000 কোটি টকা ধাৰ্য কৰা হৈছে বাজেটত। আত্মসহায়ক গোটৰ প্ৰতিগৰাকী মহিলালৈ 1,000 কৈ টকা। 2 লাখ যুৱকে আত্মসংস্থাপন পোৱাৰ লগে লগে আমাৰ চৰকাৰে নিৰ্বাচনৰ সময়ত দিয়া প্ৰতিশ্ৰুতি আৰু এটা পূৰণ হোৱাৰ পথত আগবাঢ়িব। 1 লাখ চৰকাৰী চাকৰিৰ সংকল্প পুনৰ দোহৰা হৈছে আৰু মাইক্ৰ' ফাইনেন্স ঋণ ৰেহাইৰ ক্ষেত্ৰতো বেংকক ঋণ উভতাই দি মহিলাসকলক NOC প্ৰদান কৰাৰ কথা এই বাজেটত কোৱা হৈছে। এই বাজেটত এটা অত্যন্ত ডাঙৰ পদক্ষেপ লোৱা হৈছে যে অসমত 30 লাখ আত্মসহায়ক গোটত মহিলাৰ সদস্য আছে, 3,27,000 গ্ৰুপ আছে, তাৰ পৰিৱৰ্তে প্ৰায় 39 লাখ আত্মসহায়ক গোটৰ সদস্য আছে। প্ৰতিগৰাকী মহিলাকে এই বছৰ আমি 1,000 টকা প্ৰদান কৰিম যাতে তেওঁলোকে এটা হোম বেস এণ্টাৰপ্ৰাইজৰ কল্পনা কৰে। বাজেট দাখিলৰ পিছতে বিত্তমন্ত্ৰীৰ প্ৰতিক্ৰিয়া। দিল্লীয়ে কৈছে অসমে নেতৃত্ব লৈছে সামাজিক সুৰক্ষাৰ ক্ষেত্ৰত, ৰাইজক আৰু অধিক সুৰক্ষিত কৰাৰ স্বাৰ্থতে আজিৰ এই বাজেট। এখন মানে সভাত কেন্দ্ৰীয় মন্ত্ৰী স্মৃতি ইৰাণী বাইদেউ আমাক কৈছিলে যে আসাম শুড টেক দ্য লিড। আজি অসমে যিবিলাক আঁচনি গ্ৰহণ কৰিছে আজি ৰাষ্ট্ৰীয় স্তৰত তাৰ প্ৰশংসিত হৈছে। আমি যিবিলাক আঁচনি কৰিছোঁ সম্পূৰ্ণ স্বচ্ছভাৱে কৰিছোঁ আৰু ৰাজ্যখনৰ অৰ্থনৈতিক উন্নয়ন, সামাজিক উন্নয়ন, সকলো দিশ, শৈক্ষিক উন্নয়ন বা স্বাস্থ্যৰ ক্ষেত্ৰত সামগ্ৰিকভাৱে যাতে অসমখনক এখন ভাল ৰাজ্য হিচাপে ৰূপায়ণ কৰিব পাৰোঁ তাৰ সকলো দিশ সামৰি পেলাই এই আঁচনিবিলাক গ্ৰহণ কৰা হৈছে। কিন্তু বিৰোধীৰ অধিকাংশই বাজেটক লৈ দিছে এটাই প্ৰতিক্ৰিয়া, এই বাজেট নিৰ্বাচনমুখী। 2024 চনৰ লোকসভা নিৰ্বাচনক লক্ষ্য কৰিয়েই বাজেট প্ৰস্তুত কৰিছে বুলি দাবী বিৰোধীৰ। বিৰোধীৰ অভিযোগ স্বীকাৰ কৰি দিগন্ত কলিতাৰ দাবী, বাজেটৰ সৈতে লোকসভা নিৰ্বাচনৰ সম্পৰ্ক থাকিবই, নহ'লে আমি কি কৰি আছো দেখুৱাম কেনেকৈ। চাওক, এটা কথাটো আপোনালোকক সদায় জানো যে আমিতো এই বাজেটখন আমি লোকসভা নিৰ্বাচনতো আমি প্ৰকাশ কৰিব লাগিব যে আমাৰ বাজেটৰ আঁচনিবিলাকতো আমি নিৰ্বাচনৰ সময়তো ক'ব লাগিব। নিশ্চয় নিৰ্বাচনৰ লগত এটা ডেফিনেটলি ইয়াৰ সম্পৰ্ক থাকিব, কিন্তু ৰাইজৰ সেৱা কৰাৰ কাৰণে এখন বাজেট, দুখীয়া মানুহৰ কাৰণে এখন বাজেট। অসমত 86% কৃষিজীৱী মানুহ, সেই মানুহবিলাকৰ কাৰণে এখন বাজেট। বিধানসভাৰ বিৰোধী দলপতি দেৱব্ৰত শইকীয়াৰ প্ৰতিক্ৰিয়া, আশা কৰা মতে একো নাই বাজেটত, পুৰণি আঁচনিসমূহে উল্লেখ কৰিছে আকৌ। এখন মানে সভাত কেন্দ্ৰীয় মন্ত্ৰী স্মৃতি ইৰাণী বাইদেউ আমাক কৈছিলে যে আসাম শুড টেক দ্য লিড। আজি অসমে যিবিলাক আঁচনি গ্ৰহণ কৰিছে আজি ৰাষ্ট্ৰীয় স্তৰত তাৰ প্ৰশংসিত হৈছে। আমি যিবিলাক আঁচনি কৰিছোঁ সম্পূৰ্ণ স্বচ্ছভাৱে কৰিছোঁ আৰু ৰাজ্যখনৰ অৰ্থনৈতিক উন্নয়ন, সামাজিক উন্নয়ন, সকলো দিশ, শৈক্ষিক উন্নয়ন বা স্বাস্থ্যৰ ক্ষেত্ৰত সামগ্ৰিকভাৱে যাতে অসমখনক এখন ভাল ৰাজ্য হিচাপে ৰূপায়ণ কৰিব পাৰোঁ তাৰ সকলো দিশ সামৰি পেলাই এই আঁচনিবিলাক গ্ৰহণ কৰা হৈছে। এনে লাগিছে যেন বিত্তমন্ত্ৰীয়ে সদনত নহয় বাজেট ভাষণ দিছে গোলাঘাটৰ নিৰ্বাচনী সভাত। এই প্ৰতিক্ৰিয়া প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ। তেওঁলোকে প্ৰথমতে কৈছে যে দৰিদ্ৰতা নাইকিয়া কৰিব লাগিব, সমাজত অসমতা নাইকিয়া কৰিব লাগিব আৰু নিবনুৱা সমস্যা সমাধান কৰিব লাগিব। কিন্তু মই গোটেই বাজেটখন ওপৰে ওপৰে এই তেখেতসকলৰ যিটো অৰ্থনীতিবিদগৰাকীৰ উদ্ধৃতিৰে চৰকাৰে বাজেটখন আৰম্ভ কৰিছে, ওপৰে ওপৰে চাই পেলাই এটা কথা প্ৰদ্যমান হ'ল
যেহেতু বিত্তমন্ত্ৰীগৰাকীয়ে অসম বিধানসভাত দিয়া ভাষণ নহয়, এইটো গোলাঘাটৰ আগন্তুক লোকসভা নিৰ্বাচনত দিবলগীয়া ভাষণৰ এটা প্ৰস্তুতি। কাৰণ ইয়াৰ জৰিয়তে ৰাজ্যখনৰ দৰিদ্ৰতা নিবাৰণৰ কাৰণে, অসমতা দূৰকৰণৰ কাৰণে আৰু নিবনুৱা সমস্যা দূৰকৰণৰ কাৰণে কোনো তেনেকুৱা লেখত ল'বলগীয়া উল্লেখ তাত নাই। AYDFৰ মতে এইখন হিতাধিকাৰীৰ বাজেট, আগন্তুক দিনত ৰাজ্যৰ বাবে সৰ্বনাশী হ'ব এই বাজেট। যি বাজেট পেছ কৰিছে এই বাজেটৰ জৰিয়তে আমি দেখিছোঁ যে এই বাজেটৰ জৰিয়তে আল্টিমেটলি ধাৰ কৰি ঘি খোৱাৰ যিটো প্ৰৱণতা সেই একেটাকে বুজাইছে। সাধাৰণ দৃষ্টিত ওপৰৰ পৰা চাই গ'লে যথেষ্ট ভাল বাজেট যেন অনুভৱ হ'ব, কিন্তু এই বাজেটত অহা দিনত অসমৰ এটা সৰ্বনাশী বাজেট হ'ব বুলি মোৰ অনুভৱ হৈছে। কংগ্ৰেছ বিধায়ক ৰকিবুল হুছেইনৰ প্ৰতিক্ৰিয়া, এইবাৰৰ বাজেট বিভ্ৰান্তিকৰ। 17 লগত 18, 18 লগত 19, 19 লগত 20, 20 লগত 21, 21 লগত 22 আৰু এইবাৰ 23-24 যিটো বাজেট দিছে, প্ৰথম বাজেটৰ লগত দ্বিতীয় আৰু শেষৰ লগত কোনো সম্পৰ্ক নাই। এইখন নিবনুৱা বিৰোধী বাজেট। ছাত্ৰ ছাত্ৰীসকলৰ আজি বিভিন্ন ধৰণৰ আজি যিবিলাক পেপাৰ লীক হৈছে সেই কথা বতৰাবিলাকে প্ৰতিপন্ন কৰিছে যে এইখন শিক্ষাৰ ক্ষেত্ৰতো যিখিনি কৰিবলগীয়া আছিলে চৰকাৰখনে কৰা নাই। বাজেটত অসমৰ বাবে একো নাই বুলি মন্তব্য কংগ্ৰেছ বিধায়ক কমলাক্ষদেৱ পুৰকাষ্টৰ। এ যে হ'ল অসমখনক গড় দিয়াৰ কাৰণে যিটো কৰিব লাগিছিল এইখন বাজেটত আপুনি দেখা নাপায়। এক নম্বৰ কথা, দুই নম্বৰ কথা হৈছে কি, হিতাধিকাৰী সৃষ্টি কৰাৰ কাৰণে যিবোৰ পদক্ষেপ বা মানে ভোটৰ কাৰণে, কাৰণ 24 ইলেকশ্যন আহিছে, হিতাধিকাৰী সৃষ্টি কৰাৰ কাৰণে যিমানখিনি স্কিম আপুনি চাব 50% অধিক স্কিম আপোনাৰ হিতাধিকাৰী সৃষ্টি কৰাৰ স্কিম থাকিব। সৰ্বসাধাৰণ মানুহৰ কাৰণে অৰুণোদয় আঁচনি, মুখ্যমন্ত্ৰীৰ আৱাস যোজনা, আয়ুষ্মান অসমৰ কাৰ্ড, এই ধৰণৰ চিন্তা চৰ্চা আৰু তাৰ লগে লগে অসমৰ বিকাশৰ এটা নতুন দিশ, এখনৰ পিছত এখনকৈ মেডিকেল কলেজ, এখনৰ পিছত এখনকৈ ইঞ্জিনিয়াৰিং কলেজ, এখনৰ পিছত এখনকৈ বিশ্ববিদ্যালয়, সেই ধৰণৰ এক উন্নয়নৰ দিশ সকলো সামৰি এই বাজেটখন আগবাঢ়ি গৈছে বা প্ৰস্তুত হৈছে। গাঁৱৰ লোকসকল উপকৃত হ'ব বাজেটৰ পৰা, দাবী ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাৰ। আন্তঃগাঁথনি ক্ষেত্ৰতো, লগতে চিকিৎসা সেৱা, স্বাস্থ্য সকলো সৰ্বদিশতে সমাহিত কৰি এই বাজেটখন আমাৰ বিত্তমন্ত্ৰী মহোদয়ে প্ৰস্তুত কৰিছে আৰু বাজেটখনে সমাজখনৰ সকলো বৰ্গকে চুই যাবলৈ সক্ষম হৈছে। চিপিআইৰ বিধায়ক মনোৰঞ্জন তালুকদাৰৰ প্ৰশ্ন চৰকাৰক, বানপানী নিয়ন্ত্ৰণৰ আঁচনি কলৈ গ'ল, আনকি উদ্যোগ স্থাপনৰ কথাও নকলে কিয়? উদ্যোগ স্থাপনৰ ক্ষেত্ৰত কোনো বিশেষ ভূমিকা তেওঁলোকে ল'ব নোৱাৰিব। হায়েষ্ট তেওঁলোকে 50 লাখ টকালৈকে একোটা ইউনিটত খৰচ কৰাৰ কাৰণে ঘোষণা কৰিছে আৰু এই ধৰণে যে আমাৰ ৰাজ্যখন উদ্যোগৰ ক্ষেত্ৰত কিবা বিশেষ বিকাশ লাভ কৰিব এইটো আমি নাভাবোঁ। Bureau Report, BY265.